তিতা ফুলৰ ভাজি বনাবলৈ মই এটা গোটা পিঁয়াজ লৈছোঁ, কেইটামান জলকীয়া, দুফুটমান নহৰু, সেয়া সৰু সৰুকৈ কটা আলু আৰু এই তিতা ফুলখিনি। আহকচোন পলম নকৰি এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই এয়া গেছত কেৰাহীখন বহাই দিছোঁ। কেৰাহীখন গৰম হোৱাত মই ইয়াত অলপমান তেল দিছোঁ। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। কেঁচা জলকীয়া দিছোঁ। আৰু সৰু সৰুকৈ কাটি থোৱা এয়া নহৰুখিনিও দিছোঁ। পিঁয়াজ নহৰুখিনি ভাজি লোৱাত মই এয়া ফুলখিনি দি দিছোঁ। তাৰ পাছত মই এয়া আলুখিনি দি দিছোঁ। সোৱাদ অনুসৰি মই এয়া নিমখ দিছোঁ। হালধি গুড়ি দিছোঁ। এতিয়া অলপ লৰাই দিছোঁ যাতে তল ওপৰ কৰি দিলে পিঁয়াজ জলকীয়াখিনি ভালদৰে মিহলি হৈ যায়। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। লৰাই মই ভালদৰে লৰাই লোৱাৰ পাছত মই আলুখিনি সিজিবৰ বাবে এয়া ঢাকন দি দিছোঁ। আকৌ মই ভালদৰে অলপ লৰাই দিছোঁ। এয়া মোৰ ভাজিখিনি ৰেডি হৈ গ'ল। আপোনালোকৰ কোনে কোনে তিতা ফুলৰ ভাজি ভাল লাগে মোক কমেণ্ট কৰি জনাবচোন।